নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আকৌ স্বাগতম জনাইছোঁ ঋতু শৰ্মা অন্য এটা মিনি ব্লগলৈ। সকলোকে শুভ সন্ধিয়া জনালোঁ আৰু মই বনাব লৈছোঁ ৰাতিৰ বাবে আহাৰ। যিহেতু আমাৰ ঘৰত 8টা বজাতে আহাৰটো খোৱা হয়, সেইকাৰণে সোনকালে যা যোগাৰ কৰিছোঁ। মই বনাইছোঁ দালি আৰু চেনি কচু আৰু লাই শাকৰ ভাজি বনাম। সেইকাৰণে লাই শাকখিনি ধুনীয়াকৈ ধুই মেলি কুটি আছোঁ আৰু ষ্টেণ্ড নাই জানেনে, একদম যেনে তেনেহে কৰিছোঁ কামবোৰ। আৰু আপোনালোকক অকণমান ভিডিঅ' কৰি দেখাম বুলি ভাবিলোঁ। বহুত কষ্ট হয় এটা ভিডিঅ' দিবৰ কাৰণে, তথাপিতো আপোনালোকলৈ আগবাঢ়োঁ। কিন্তু দুই এটা নিগেটিভ কমেণ্টে মোৰ মনটো বেয়া কৰি পেলায়। তথাপিতো সেইবোৰ আওকাণ কৰি আকৌ আগবাঢ়ি যাওঁ জানেনে। আৰু মই ভাজি তৰকাৰীবোৰ জুইতে বনাব লৈছোঁ। যিহেতু ঠাণ্ডা দিন, জুই কাষত ৰৈও ভাল লাগে, সেইকাৰণে বনাইছোঁ। আৰু এয়া চয়াবিন কেইটামান ভাজিব লৈছোঁ। মোলৈ দেউতাহঁতক খুৱাই বুৱাই মই সকলো কাম কৰি লৈছোঁ। গেছ মোচা এইবোৰ দালি চালি পৰে যে, সেইকাৰণে গেছ চেছ মুচি সকলো কাম কৰি ধুই পখালি আজৰি হৈহে মই খোৱাত বহিছোঁ। মই দেৰিকৈ খাওঁ চবতছেকৈ। মই সকলো কাম বন কৰি মই পিছত খাওঁ। মা আৰু মই একেলগে নাখাওঁ। মায়ে মোলৈ ভাত খাবলৈ সদায় ৰখি থাকে জানেনে। মায়ে মোক এৰি খাবলৈ বেয়া পায়। আমি দুজনী বহি লৈছোঁ খাবলৈ। আজিলৈ আহিছোঁ, বাই বাই। ভাল লাগিলে লাইক কমেণ্ট কৰি দিব। আকৌ লগ পাম নেক্সট মিনি ব্লগত।